হেল্ল' ফ্ৰেণ্ডছ, মই শংকৰে আপোনালোকক স্বাগত জনাইছোঁ আপোনালোকৰ মৰমৰ ইউটিউব চেনেল জুগমিয়ালৈ। আজি মই আপোনালোকলৈ আগবঢ়াইছোঁ এগৰাকী 15 বছৰীয়া ছোৱালীৰ জীৱনৰ কথা। তো এই ছোৱালীজনীয়ে কিয় ইমান মহান হ'ল বা এই ছোৱালীজনীৰ জীৱনত কি ঘটনা ঘটি গৈছিল বা কি কি দেখিছিলে, এই সকলোবোৰ কথা আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তো ভিডিঅ'টো শেষলৈ চাওক, তেতিয়া গোটেইখিনি কথা আপোনালোকে ভালদৰে বুজি পাব। ঠিক আছে, বলক বেছি দিন নকৰি ভিডিঅ' আৰম্ভ কৰোঁ। আৰু যদি আপোনালোক মোৰ চেনেলটোলৈ আজি প্ৰথমবাৰ আহিছে, তো তলত থকা ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰিব আৰু বেল আইকনটো অল কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ'বোৰ আপোনালোকে প্ৰথমতে চাব পাৰিব। তো ঠিক আছে, বলক বেছি দিন নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এই ছোৱালীজনীৰ নাম আছিলে এনিফ্ৰেংক। এই ছোৱালীজনীৰ 15 বছৰ বয়সতে মৃত্যু হৈছিলে। হলোকাষ্টত মৃত্যু হোৱা 7 লাখ ইহুদীৰ ভিতৰত এনিও আছিলে। এনিৰ যেতিয়া 4 বছৰ বয়স আছিলে, তেতিয়া এই জাৰ্মানীৰ ফ্ৰেংকফুৰ্ট চহৰতে নাজীসকলৰ শাসন আৰম্ভ হৈছিলে। নাজীসকলে ইহুদীৰ ওপৰত বহুত শাস্তি প্ৰদান কৰিছিলে আৰু এই শাস্তিৰ পৰা বাচিবৰ কাৰণে এই এনি আৰু এনিৰ পৰিয়াল সকলো লোকে নেদাৰলেণ্ডলৈ গুচি গৈছিলে। কিন্তু তাৰ কিছুদিন পিছতে এই নাজীসকলে নেদাৰলেণ্ডতো আক্ৰমণ কৰি দিছিলে আৰু সেই পৰা যিসকলক ইহুদী পাইছিলে সেই ইহুদীসকলক এই নাজীসকলে নিজৰ কেম্পলৈ লৈ গৈছিলে। এনি আৰু এনিৰ পৰিয়ালটোৱে এই অত্যাচাৰৰ পৰা বাচিবৰ কাৰণে এটা গোপন এপাৰ্টমেণ্টত লুকাইছিলে আৰু পিছলৈ এই গোপন এপাৰ্টমেণ্টটোকে এনিক্স চিক্ৰেট এনিক্স বুলিও কোৱা হয়। এই এপাৰ্টমেণ্টটোতে এনি আৰু এনিৰ পৰিয়ালটোৱে প্ৰায় 2 বছৰ 35 দিন লুকাই আছিলে। এই চিক্ৰেট এনেক্সত যোৱাৰ কিছুদিন পিছতে এনিৰ জন্মদিন আহিছিলে, তেতিয়া তাইৰ বয়স হৈছিলে 13 বছৰ। এই জন্মদিনতে তাইৰ দেউতাকে এটা ডায়েৰী গিফ্ট কৰিছিলে আৰু সেই ডায়েৰীটোতে এনিয়ে যিমানবোৰ ঘটনা ঘটিছিলে তাইৰ লগত বা যিমানবোৰ ইহুদীসকলৰ লগত শাস্তি প্ৰদান কৰিছিলে বা এই নাজীসকলে কিমান কি অত্যাচাৰী আছিলে সেই সকলোবোৰ কথা সেই ডায়েৰীটোত লিখিছিলে। 4 আগষ্ট 1940 চনত এই চিক্ৰেট এনেক্সত লুকাই থকা এই এনিৰ পৰিয়ালটোক নাজীসকলে বিচাৰি উলিয়ায় আৰু তাৰপিছত এই এনিৰ পৰিয়ালটোক নাজীসকলে নিজৰ কেম্পলৈ লৈ যায়। তাত কেম্পত গৈ পুৰুষসকলক বেলেগকৈ থাকিব দিয়ে আৰু মহিলাসকলক বেলেগকৈ থাকিব দিয়ে। তাৰপিছত এই সকলো পুৰুষবিলাককো আৰু মহিলাবিলাকক বহুত এনেকুৱা বহুত টান কাম কৰিব দিছিলে। কিন্তু যোৱাৰ পিছতে এই এনিৰ দেউতাক যোৱাৰ লগে লগে বেলেগ হৈ গ'ল। কিন্তু এনিয়ে মাকৰ লগত বা বায়েকৰ লগত কিছুদিন আছিলে। কিন্তু তাৰপিছত এই নাজীসকলে এনিৰ মাকক বেলেগ কৰি দিয়ে আৰু এনি আৰু এনিৰ বায়েকক বেলেগ কৰি থৈ দিয়ে। তাৰপিছত কিছুদিন যোৱাৰ পিছত কি কৰে, এই এনিৰ আৰু এনিৰ বায়েকৰ এটা বেমাৰ হয় আৰু বেমাৰটোৰ ফলতে দৌৰ মৃত্যু হয়। এনিৰ পৰিয়ালটোক গ্ৰেপ্তাৰ কৰা মূল নাজীয় সেনাধীশ আছিলে কাৰ্ল চিলবাৰবোৰ। যেতিয়া এই ৱৰ্ল্ড ৱাৰ শেষ হৈছিলে, তেতিয়া এনিয়ে লিখা এই ডায়েৰীটো ৰিলিজ পাইছিলে। এই ৰিলিজ পোৱাৰ পিছত এই ডায়েৰীটো কাৰ্ল চিলবাৰবোৰে কিনিছিলে। কাৰণটো কিয় কিনিছিলে, কাৰণ সেই তেখেতে ভাবিছিলে যে সেই ডায়েৰীটোত কিজানি তেখেতৰ নামো কিছুমান উল্লেখ আছে বা তেখেতে যিবোৰ কৰিছিলে ভাবিছিলে নেকি এনিয়ে তেখেতৰ বিষয়ে লিখিব বুলি। কিন্তু এনে হোৱা নাছিলে। সেই ডায়েৰীটোত এনিয়ে সেই সেনাধীশৰ বিষয়ে একো লিখা নাছিলে। যেতিয়া এই এনি ডায়েৰীটো বেলেগ লোকে পঢ়িলে বা সকলোৱে যেতিয়া গম পালে যে ডায়েৰীটোত কি কি লিখা আছে, তেতিয়া সেই ডায়েৰীটোত যি উল্লেখ আছিলে যে এই চিক্ৰেট এনেক্সটো যোনটো এনেক্স বুলি কোৱা হয় কিবা চিক্ৰেট ৰুমটো, সেই ৰুমটো চোৱাৰ বাবে বহুত লোকে সেই তাত চিক্ৰেট হাউচলৈ গৈছিলে। 1960 চনত সেই চিক্ৰেট হাউচটো এটা মিউজিয়ামলৈ পৰিৱৰ্তন কৰিছিলে। এতিয়া সেই ৰুমটো যিটো ৰুমত এনিয়ে সেই কথাখিনি লিখিছিলে বা আছিলে, সেই ৰুমটোক এতিয়া এনি ফ্ৰেংক হাউচ বুলিও কোৱা হয়। মেড গিভছ এনেকুৱা এগৰাকী মহিলা আছিলে যিগৰাকী মহিলাই এই এনিৰ সকলোবোৰ খোৱা বস্তু বা কাপোৰ পিন্ধাৰ কাৰণে কাপোৰ কানি সেইবিলাক বাহিৰৰ পৰা আনি এই এনিৰ পৰিয়ালটোক যোগান ধৰিছিলে। নেলছন মেণ্ডেলাই এবাৰ উল্লেখ কৰিছিলে যে তেখেতে যেতিয়া এই জেলত আছিলে, সেই জেলত থকা সময়তে এই এনি ডায়েৰীটো তেখেতে পঢ়িছিলে আৰু সেই ডায়েৰীটো পঢ়িয়ে তেখেতৰ মনত বহুত সাহস আছিলে আৰু বহুত উৎসাহ পাইছিলে। এইটো মানিব পাৰি যে এই এনি ডায়েৰীটো বাইবেলৰ পিছতে সবাতোকৈ বেছি পঢ়া বুলি ক'ব পাৰি। মানে বাইবেল যিমানবোৰ মানুহে পঢ়িছে বা সেই পঢ়াৰ দ্বিতীয় স্থানতে আছে এই এনি ডায়েৰীটো। এই ডায়েৰীটো সিমান মানুহে পঢ়িছে। এই এনি ডায়েৰীটো 70টা ভাষাত প্ৰকাশ পাইছিলে। আজিলৈ এইটো কোনো ক'ব নোৱাৰে যে সঠিকভাৱে এনিৰ কিমান তাৰিখে মৃত্যু হৈছিলে। সকলোৱে অনুমান কৰে যে ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহৰ শেষৰ ভাগত এই এনিৰ মৃত্যু হৈছিলে। এনিৰ লগতে এনিৰ বায়েক মাৰ্গুলো একেলগে মৃত্যু হৈছিলে। এই দুজনীৰে টাইফয়েড হৈছিলে আৰু টাইফয়েডৰ ফলতে মৃত্যু হৈছিলে।
তো এখিনি আছিলে এনে জীবনৰ কিছু কথা মই যিখিনি জানো মইখিনি কবলৈ চেষ্টা কৰিছো যদি আপোনালোকৰ ভাল লাগিছে তেতিয়া লাইক কৰি দিব আৰু কেনে পালে ভিডিওটো চাই মোক কমেন্ট কৰি জনাব আৰু যিমান পাৰে সিমান শেয়াৰ কৰিব তো ঠিক আছে আপোনালোক সদায় মোৰ লগত এনেকৈ জড়িত হৈ থাকিব মই এনেকৈ ইণ্টাৰেষ্টিং ভিডিঅ' আৰু আগলৈ আহি থাকিম তো ঠিক আছে নেক্সট ভিডিঅ'ত লগ পাম থেংক ইউ